हेलो फ्रेंड, आम इतना गई आसो बगरी विचार जंगल मजद कि बगरी पाँ सो अपने गाभर दलंग बगरी तमाम खा पा और सब पिने तल कह बगरिए बगरी बगरी खाओ बगरी खा ना कि दलंग पिकनिक खा डबुल बगरी खाम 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 दौड़ लगे कि धुनिया बगरी लगे चौक आम एतिया खाम बगरी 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 जगत धुआ लो बगरी टेगा मिठा के पका एक देखी रो कि खा चाले गम अपना पारे क्या हो गए मैं मारि लैसे नी मारि लैसे खुआ दादाजने दिले पारे नारे एक पूरा पका बगरी आपका पका बगर बगरी बोलक एकदम बगरी गहर तलत पा गलो पिने लाठीडाल पालह पका बगरी देखा कर लगे गई रबा गई रबा पा गलो बर्तमान गधर तलत सोमाय पिने एटा अपना तुम्हार कैसा एटा पका खा के लगे बहुत गरम लगे मैं जैकेट खुली लैस जैकेट खुली हेलो कान लान लिया गई आसो बढ़िया बोलो बगर विचारी कैसे बगरी विभिन्न धरण आसे पका कैसा बगा हलधिया नीला कला थके बे बेहद कला मैं खा कुल पिटिकी दिले फिचिंग आपनी कि जंगल मजदूर कि हाग लगिले ना कि न जंगल मजा ऊल हग लगिले ना कि मैं भाई हग लगे पिके बगरी गठ तलते पिके बहुत धुनिया बगरी दादाजी पुरा दी आज बगरी खा खा बगरी खा खा भात नाखाल पेट भरी जा पाँच मिनट चौक और पिकनिक खाने जानवी मानव कारण मैं गाड़ी आही आसे बैग गई आज पास क्यों इतना तो इन अकमान अक बगरी गे लगे कि हाँ बगरी एक देखिल पका चपकट लगे दूर जब लगे इतना एकदम चपकट लगे चौक इनके धुए पाए गई कि धुनिया बगरी
এক চাইডে কিন্তু ভুগীয়া বগৰীটো পা আমিঠা পাম মুখা ও হ কমে পাপ কমে ৰাস কাকে একদম নদী ঘাট গ'লে তাতে মাজে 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 আহি আছো আৰু বৰ্ড লং হ'লে জংঘলৰ মাজতে দোকান পাই যাব এইখন এখন যি লাগে আপোনালোকক জংঘলৰ মাজতো দোকান পাব মানে আপোনাৰ গাভৰ দলং বগৰীৰ কাৰণে বিখ্যাত আপুনি আপোনাৰ বগৰীয়ে বগৰী তুমি চাওক কি ধুনীয়া না চলি মানে বগৰী খাই আছো এখন নদী আপোনাৰ চাওক যিখিনি খুৱাইছোঁ আপোনালোকক দেখুৱাইছোঁ বগৰী খাইছে বাইদেউসকলে মই আহিছোঁ দাদা এজন আহিছে গছ আমি এতিয়া বগৰী বুটলি আছোঁ গছৰ তলত পাৰিবৰ কাৰণে দৰকাৰ নাই আৰু এই বগৰীয়ে বগৰী হৈ আছে কিমান খাব আপোনালোকে বগৰী এইজন দাদা বগৰী পূৰা পাৰি আছে বুটলি আছোঁ এইবোৰ আমাৰ চাৰিপিনে বগৰী গছে বগৰী গছ চক যি আপোনাৰ যিমান আপোনালোকৰ দৃষ্টিৰে যিমানটোলৈ কেমেৰা যিমানটোলৈকে হেৰি কৰিছে আমি একদম জংঘলৰ মাজত বগ চব সোমাই ভিতৰত সোমাই আছোঁ চব পিনে অকল বগৰী গছে বগৰী গছ কি ধুনীয়া বগৰী চক এইটো পাই আছোঁ খাম এতিয়া এইটো আমি এতিয়া আছোঁ ঘন অৰণ্যৰ মাজত বগৰী বিচাৰি বগৰী আপোনাৰ কোনে কোনে খাই ভাল পায় আপোনালোকে কমেণ্ট কৰি জনাবচোন খাই কেনেকুৱা পায় আমি দিবলৈ ৰাজি আছোঁ আমি দিবলৈ ৰাজি আছোঁ সেইজন দাদাজন চেহেৰা দেখুৱাই দিয়ক মোক মানে বগৰী নিবৰ কাৰণে ঘৰলৈ নিবৰ কাৰণে এতিয়া পাৰি দিছে আৰু কেতিয়াবা যদি আপোনালোকে বেঙেনাবাৰী আহে আমাৰ দাদাৰ ঘৰত সোমাই যাব কৰি আছোঁ বগৰী খেল বগৰী খেল মানে বগৰী আৰু হৰি আছে আৰু পাৰি আছোঁ আৰু বুটলি আছোঁ আৰু যিমান পাৰোঁ আৰু গৈ আৰু চুঙাত সোমোৱাই খাচক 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 খুন্দি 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 খামগৈ আৰু বৰ্তমান বেছি হোৱা নাই ওলাই ইমান দখন হৈছে আৰু ফোন কৰিম বুলি ভাবিছোঁ প্লেনিংটো কি হয় আৰু মাক এজোকা এইজনাই পূৰা বৈ গছ জোকাৰি আছে জোকাৰি জোকাৰি বগৈ পাৰি আছোঁ আৰু গৰু বগৈ খাবলৈ আহিছে আৰু খাটো টেঙাটো পূৰা দিব আমাৰ মানে ভাইটি তোমাৰ বগৰী খাবলৈ আহি আছে ভাই তোমাৰ নামটো কি নামটো কোৱা তোমাৰ নামটো অঁ ইয়াত চাওক আপোনালোকে বগৰী খাব আহিলে জংঘলৰ মাজত চাইকেলো পৰি থকা হ'ব বগৰী লৈ যাবলৈ সুবিধা হ'ব আপোনালোকৰ বিনামূলীয়া বগৰী খাই যদি আহক ইমান বগৰী গছত ভৰি আছে চাওক চাৰিওকাষে বগৰীয়ে ভৰি আছে এই এইবাৰ পৰা সেইবাৰ ওপৰত এইবোৰ তলৰ ওপৰে অঁ হাই ওপৰলৈ ওপৰলৈ হাই ওপৰত হাই দিছোঁ ওপৰত অঁ তাৰপৰা বুটলো অঁ এই অঁ সেই মাজলৈ মাজলৈ এইফালে অঁ সেইখিনিতো আছে বাৰু অঁ এইফালে এইফালে বুটলা বুটলা ইমান ডাঙৰ ডাঙৰ
বগৰী বগৰী কাঁচা বগৰী পকা বগৰী বগৰী মাত্ৰ বগৰী ভৰি আছে বগৰী চাৰিওকাষে বগৰী বগৰীয়ে বগৰী কেঁচা আছা আছা হ'ব নহয় ৰ'দত শুকাই দিলে হৈ যাব হ'ব হ'ব সেইডাল লৈ লোৱা পাছত আকৌ সেইফালে ক'ৰ ক'ৰ পাই পাৰিম চাপৰ ঘৰত লাগিব নি বুটলা বুটলা।